নমস্কার এই মুহূর্ত তাহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 4 আগষ্ট অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতু চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল আজিৰ সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰো এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ প্ৰথমটো খবৰ হৈছে দৰ্শকসকল কমনৱেলথ গেমছ আজি ট্ৰেকত নামিব ডিং এক্সপ্ৰেছ হিমা দাস দৰ্শকসকল ইংলেণ্ডৰ বাৰ্মিংহামত চলি থকা কমনৱেলথ গেমছত আজি ট্ৰেকত নামিব ডিং এক্সপ্ৰেছ হিমা দাস যুৱ এথলেটিক গৰাকীয়ে 200 মিটাৰ দৌৰত অংশ ল'ব দৰ্শকসকল আজি অনুষ্ঠিত হ'ব হিমা দাসৰ খেল দেশবাসীৰ দৃষ্টি নিমন্ত্ৰণ থাকিব ডিং এক্সপ্ৰেছ হিমা দাসৰ ওপৰত অলিম্পিক পদক জয়ী লাভলীনা বৰগোহাঁয়ে আশাত কৰাৰ পিছতো হিমা দাসৰ পৰা এটা পদক আহিব বুলি এতিয়া অসমবাসীৰ লগতে সমগ্ৰ দেশবাসীয়ে আশা কৰিছে উল্লেখযোগ্য যে যোৱা বুধবাৰে নিশা মহিলাৰ 70 কিলোগ্ৰাম ওজন শাখাত কোয়ার্টার ফাইনালত প্রাস্ত হৈছিল লাভলীনা বৰগোহাঁই আৰু ওয়েলছৰ বক্সাৰ ৰজি এক্লেমছৰ হাতত দুয়োৰ পৰা 3 ব্যৱধানত প্রাস্ত হৈছিল ইফালে আজি পদক নিশ্চিত কৰা উদ্দেশ্যৰে ৰিংত নামিব বক্সাৰ অমিত ফাংগাল এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটো দৰ্শকসকল এখন বাইকত 7 জন বহি কৰিছিল হিৰোগিৰি আৰক্ষীয়ে কাটিছে বৰ্তমানে 24,000ৰ চালান দিল্লীৰ কাখৰিয়া গাজিয়াবাদত এখন বাইকৰ এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত দ্ৰুত গতিত ভাইৰেল হৈ আছে আৰু ভাইৰেল ভিডিঅ'টো গাজিয়াবাদৰ বিজয়নগৰৰ আৰক্ষী থানাৰ অন্তৰ্গত প্ৰতাপ বিহাৰ ৰোডৰ বুলি জানিব পৰা গৈছে ভাইৰেল ভিডিঅ'টোত এখন বাইকত 7 জনকৈ যুৱক বহি আছিল বাইকখনৰ পিছফালে আহি থকা আন এখন বাইকৰ আৰোহীয়ে ভিডিঅ'টো বনাই আহিছিল বাইকখনত বহি থকা যুৱককেইজন যান বাহনৰ নিয়ম মুকলিকৈ অমান্য কৰি আহিছিল যান বাহনৰ নিয়ম অমান্য কৰাৰ বাবে গাজিয়াবাদ ট্ৰেফিক আৰক্ষীয়ে বাহনখনৰ এক বুজন পৰিমাণৰ চালান কাটিছে ট্ৰেফিক নিয়ম অমান্য কৰা আৰু বিভিন্ন নিয়ম উলংঘা কৰাৰ বাবে আৰক্ষীয়ে যুৱককেইজনৰ পৰা 24,000 টকা চালান কাটে আৰু বৰ্তমানে ভিডিঅ'টো দেখা বাইকখনৰ নাম্বাৰ হৈছে UP14CS1409 এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ আন এটা খবৰ দৰ্শকসকল মুছলমান লোকে যোগান ধৰে জিহাদীৰ সম্পৰ্কে তথ্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা প্ৰসংগত আজি সংবাদ মেলাৰ আয়োজন কৰে আৰু আজি জনতা ভৱনত আয়োজন কৰা সংবাদ মেলাত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কয় আজি কিছুদিনৰ পৰা বৰপেটা আৰু মৰিগাঁও জিলাত জিহাদী মৌলবাদীৰ বিৰুদ্ধে অসম আৰক্ষী অভিযান চলাই আছে আমাৰ তথ্যৰ ভিত্তিত বেলেগ ৰাজ্যই জিহাদীৰ গোট উৎখাত কৰিব সক্ষম হৈছে পূৰ্বে 10 বছৰত 5টা গোট ধৰা হৈছিল কিন্তু এতিয়া মাত্ৰ 6 মাহতে 5টা গোট ধৰিবলৈ সক্ষম হৈছে অসম আৰক্ষীয়ে সেই সংবাদ মেলতেই মুখ্যমন্ত্ৰীয়ে ইয়াকো কয় যে এই জিহাদী সম্পৰ্কে তথ্য কোনো অন্যই নহয় বৰঞ্চ মুছলমান লোকে যোগান ধৰিছিল হেনো আৰক্ষীক 1999 চনত জিহাদীৰ ঘাটি উৎখাত কৰা হৈছিল অসমত হৰকল উল মুজাহিদিন উৎখাত কৰা হৈছিল 2003 আৰু 2004ত ফৰকট উল ইছলামী আৰু 2011 চনত জামাতুল মুজাহিদিন বাংলাদেশ 2018-22 আনচাৰ উল্লাহ বাংলা টীম AQIS উত্থান কৰা হৈছে অসমত অসমত 5টা গোট আনচাৰ উল্লাহ বাংলা টীম উৎসাহ কৰিছে অসম আৰক্ষীয়ে বৰপেটাত বিগত 4 মাৰ্চত আনচাৰ উল্লাহ বাংলা টীমৰ এটা গোটত উৎখাত কৰা হৈছিল মোহাম্মদ সুমনক গ্ৰেপ্তাৰ কৰা হৈছিল 6জনী দলটোৰ সৈতে 28 কেইজনে বাংলাদেশী মুখ্যমন্ত্ৰীয়ে এই সন্দৰ্ভত লোকসকলক সজাগতা আনিবলৈ কয় মছজিদত
যদি বাহিৰৰ পৰা ইমাম আহিছে তেনে তেও তেওলোকক স্থান নিদিব যদি আপোনালোকে সেই ইমামক চিনি নাপায় তেন্তে আৰক্ষী খবৰ কৰক আপোনালোকৰ গাঁৱত যদি কোনোবা অসিনাকি মুছলমান মানুহ দেখে খবৰ দিয়ক অসম আৰক্ষীক মাদ্ৰাসাত কি পৰাত থকা হৈছে সেয়া স্থানীয় ৰাইজৰ খবৰ ৰাখিবলৈ আহ্বান জনায় মুখ্যমন্ত্ৰীয়ে সাধাৰণ মুছলমান ৰাইজক মুখ্যমন্ত্ৰীৰ আহ্বান বাহিৰৰ মানুহ আপোনালোকৰ অঞ্চললৈ আহিলে খবৰ দিয়ক স্থানীয় আৰক্ষীক ততাতৈকে এক উল্লেখযোগ্য কথা সদৰি কৰি কৈছে কিছু মুছলমান লোকে ঢাঙি ধৰা তথ্য অনুসৰি কোভিডৰ সময়ত এবিডিএ জিহাদী কাৰ্যকলাপ বৃদ্ধি কৰিছিল যি সময়ত সকলো লোক কোভিড প্ৰতিহত কৰাৰ ব্যস্ত আছিল সেই সময়তে বৰপেটাৰ এটা গোটক বন্দুক চালনাৰ প্ৰশিক্ষণ দিয়া হৈছিল এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটো দৰ্শকসকল নোৱাগাঁৱত নকল সোণৰ ওজন নোৱাগাঁও আৰক্ষীয়ে জব্দ কৰিলে কেইবাখনো নকল সোণৰ নাও নোৱাগাঁৱত জব্দ হৈছে নকল সোণৰ নাও নোৱাগাঁও সদৰ থানাৰ পৰিদৰ্শক মনোজ ৰাজবংশীৰ নেতৃত্বত হোৱা আৰক্ষীৰ এটা দলে নিশা অভিযান চলাইছে আৰু অভিযানত আৰক্ষীয়ে জব্দ কৰিছে নয়খন নকল সোণৰ নাও আৰু এটা শিশুৰ যীশুৰ নকল সোণৰ মূৰ্তি আৰু দুখন সোণৰ বিস্কুট নোৱাগাঁৱৰ কাটিমাৰিক গ্ৰান্টৰ আব্দুল জব্বাৰৰ ঘৰত অভিযান চলাইছিল আৰক্ষীয়ে আব্দুল জব্বাৰৰ ঘৰত অভিযান চলোৱাৰ লগতে ৰহিমা খাতুন নামৰ এগৰাকী মহিলাৰ ঘৰতো আৰক্ষীয়ে অভিযান চলায় আৰু অভিযানত ৰহিমা খাতুনৰ ঘৰৰ পৰা 29টাকৈ হিৰইন ভৰ্তি কণ্টেনাৰ জব্দ কৰে লগে লগে আৰক্ষীয়ে আব্দুল জব্বাৰৰ লগতে ৰহিমা খাতুনক গ্ৰেপ্তাৰ কৰে জব্বাৰৰ বাসগৃহত আৰক্ষীয়ে অভিযান চলাই বুজন পৰিমাণক নকল সোণ উদ্ধাৰ কৰে বাসগৃহটো এটা ৰেফ্ৰিজৰেটৰ ভিতৰত নকল সোণখিনি লুকাই থৈছিল জব্বাৰৰ স্বীকাৰোক্তিৰ মতে নকল সোণখিনি আজিৰ দিনত মৰিগাঁও জিলাৰ অৰ্থাৎ আজি বৃহস্পতিবাৰে মৰিগাঁও জিলাৰ ময়ৰাবাৰীলৈ যোৱাৰ কথা আছিল এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ শেষৰ খবৰটো দৰ্শকসকল দেশৰ সকলো পাঠ্যক্ৰমতে লাচিত বৰফুকনৰ বিষয়ে অন্তৰ্ভুক্ত কৰিবলৈ মুখ্যমন্ত্ৰীসকলক পত্ৰ হিমন্ত বিশ্ব শৰ্মাৰ দৰ্শকসকল মহাবীৰ লাচিত বৰফুকনৰ বীৰগাথা কেৱল অসমতে সীমাবদ্ধ নাৰাখি দেশৰ প্ৰাপ্ত প্ৰান্তে ইয়াক সকলো জানিব লাগে বুলি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দেশৰ প্ৰতিখন ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিলে পত্ৰ দেশৰ সকলো বিদ্যালয়ৰ পাঠ্যক্ৰমত অসমৰ বীৰ যোদ্ধাগৰাকীৰ বিষয়ে অন্তৰ্ভুক্ত কৰিবলৈৰ বাবে আহ্বান জনাইছে পত্ৰ প্ৰেৰণ কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই